তো হ্যালো, নমস্কার বন্ধু বান্ধৱীসকল, মই মনোজ কুমাৰে আপোনালোকক পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি এই ভিডিঅ'টোত মানে ক'ত গৈ আছোঁ, কেলৈ গৈ আছোঁ, কেনেকৈ গৈ আছোঁ, তো চাই থাকোঁ ভিডিঅ'টো শেষলৈকে। ৰাতি হৈ গ'ল, প্ৰায় 7টা বাজি গ'ল এতিয়া। আমাৰ অসমততো এতিয়া বাৰু বহুত ৰাতি বনাইছে নালাগে, কাৰণ এতিয়া ঠাণ্ডা দিন, তো এনেও সোনকালে আন্ধাৰ হৈ যায় আমাৰ। কিন্তু ইয়াতে মানে আন্ধাৰ হওঁতে অলপ দেৰি হয়, এতিয়া লাহে লাহে আন্ধাৰ হৈছে আৰু। আৰু ৰাতিপুৱা পোহৰ হওঁতে অলপ দেৰিকৈ হয়। এইটো বাছ ষ্টেণ্ড বেংগালোৰ, তো ইয়াৰ পৰা য'ত যিমান যাব লাগে বাছবিলাক থাকে, তো এইখিনি জেগাৰ পৰা পায়। আৰু মণিপাল হওক, কেৰেলা হওক, মানে বহুত বহুত জেগা, যেনেকৈ গোটেইবোৰ নামটো নাজানো বাৰু, তো ইয়াৰ পৰাই পায় এইখিনিৰ পৰা। এইটো ডাঙৰ এটা বাছ ষ্টেণ্ড। আৰু বেংগালোৰ টু বেংগালোৰ, তো সেইটো বাছ পা তোমাৰ লালবাগ বুলি লিখা আছে, তাত পায়। তো ফাইনেলি আহি আনি আমি একদম হোটেলৰ ভিতৰত চাওমিন খাই আছোঁ। ধুনীয়াকে মজাকে আৰু এখন ইয়াৰ নহয় য'ত আমি বহি আছো, এখন হোটেলখন হ'ল নেপালৰ আমি গৈ আছো আসাম থেকে লগ গৈ আছো। তো আসাম ট্ৰেক্টৰ কোনে কোনে চিনি পায় কমেণ্টত জনাব, আসাম ট্ৰেক্টৰ মানে কি বাৰু জনাব। আমাৰ অসমীয়াতে গান এটা আছে বাৰু, এটা কমেডি টাইপৰ গান এটা আছে, আসাম ট্ৰেক্টৰ মানে কি, আসাম ট্ৰেক্টৰ আপং পানী, এইটো চবে আপং পানী বুলি ক'লে চবে বুজি পাই যাব, গানটো ডাঙৰ হয়। তো গৈ আছো এতিয়া। Everything by man. Yes. Good, good. তো আশা কৰোঁ সকলোৱে ভিডিঅ'টো ভালে পালে। তো পুনৰ এটা নতুন ভিডিঅ'তে লগ পোৱা আশাৰে আজিলৈ বাই বাই। শুভৰাত্ৰি সকলোকে, একদম বৰি আহি কৈ দিছে, কৈ দিব সকলোখিনি। আপোনালোকে যি মই বাহিৰৰ পৰা এনেকুৱা ভিডিঅ' কিছুমান সৰু সুৰা কিছুমান ভিডিঅ' দি থাকিবলৈ আপোনালোকলৈ চেষ্টা কৰিম, যদিহে আপোনালোকে ছাপোৰ্ট কৰে চেনেলটোত, তো আগবাঢ়ি যাবলৈ সাহস কৰে। গতিকে গৈ থাকোঁ, তেওঁ আজিলৈ বাই বাই। পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আগৰ পৰা লগ পাওঁ। ধন্যবাদ, শুভৰাত্ৰি।